নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই গীতাশ্ৰীয়ে প্ৰথমটো খবৰ প্ৰাৰ্থিত্বৰ বাবে দুই কোটি টকা টকা লৈ কংগ্ৰেছে টিকট দিছে টকা লৈছে টকা লৈ টিকট দিছে জিতেন্দ্ৰ সিঙে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে বিস্ফোৰণ ঘটাইছে একালৰ কংগ্ৰেছী আহমেদে বৰপেটাৰ প্ৰাৰ্থীগৰাকীয়ে কংগ্ৰেছৰ বিৰুদ্ধে আনিছে কেতবোৰ বিস্ফোৰক অভিযোগ কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে দুলু আহমেদে আনিছে বিস্ফোৰক অভিযোগ এই মুহূৰ্তত তেওঁৰ এটা পোষ্ট আমি দেখুৱাইছো দুলু আহমেদৰ অভিযোগ অনুসৰি গুৱাহাটী আৰু লখিমপুৰৰ প্ৰাৰ্থীৰ পৰা ধন লৈ টিকট দিছে সিঙে আৰু ইয়াৰ বাবে ৰমেন বৰঠাকুৰে চেক যোগে দিছে বুলি অভিযোগ আনিছে কেৱল এইখিনিয়ে নহয় কৰিমগঞ্জ আৰু বৰপেটাতো টকাৰ লেনদেন হোৱাৰ অভিযোগ আনিছে দুল আহমেদে যে টকাৰ লেনদেন কৰিমগঞ্জত হৈছে বৰপেটাতো হৈছে কেৱল সেয়াই নহয় আনকি বৰপেটাৰ যিগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী বৰ্তমান দীপ বায়ন বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থীক বিজেপিয়ে প্ৰক্ষেপ কৰাৰো অভিযোগ আনিছে দুলু আহমেদে দুলু আহমেদে নিজেই নিৰ্বাচন খেলিছে বৰপেটাত অজাপলৈ গৈছিলে কংগ্ৰেছ এৰি কিন্তু অজাপৰ পৰা ওলাই আহি এতিয়া নিৰ্দলীয় হৈ বৰপেটাত নিৰ্বাচনী যুঁজত নামিছে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অনা গুৰুতৰ অভিযোগৰ প্ৰমাণ হিচাপে টকাৰ লেনদেনক লৈ হোৱা ফোন ৰেকৰ্ডিং কংগ্ৰেছী নেতাৰ মাজত হোৱা ফোন ৰেকৰ্ডিং ভাইৰেল কৰা হ'ব বুলিও মন্তব্য কৰিছে দুলু আহমেদে আৰু এই সন্দৰ্ভত দুলু আহমেদৰ পোনপটীয়া যি এক প্ৰতিক্ৰিয়া আমি প্ৰতিবেদন আগবঢ়াইছো আমাৰ সাংবাদিক হিৰকজ্যোতি মালাকাৰৰ গুৱাহাটী সমষ্টিৰ লোকসভাৰ টিকেট দিয়াৰ নামত অৰ্থাৎ ৰমেন বৰঠাকুৰক টিকেট দিয়াৰ নামত যিহেতু অসম প্ৰভাৰী অসম কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙে বৃহৎ টকা লোৱাৰ অভিযোগ উত্থাপন কৰিছে দুলু আহমেদে আৰু এই মুহূৰ্তত মোৰ লগত বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ আছে তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আপুনি এটা অভিযোগ উখাপন কৰিছে যে ৰমেন বৰঠাকুৰ যিহেতু টিকেট লাভ নকৰিলে জিতেন্দ্ৰ সিঙে বৃহৎ এটা ধন লোৱাৰ এটা অভিযোগ উত্থাপন কৰিছে এইটো কিমান দূৰ সঁচা চাওক দুদিন পূৰ্বে মই দুটা সমষ্টিৰ কথা কৈছিলোঁ লখিমপুৰ আৰু গুৱাহাটী প্ৰায় পাঁচ কোটি টকা মোৰ ফেচবুক প'ষ্টতে আছিলে বা টুইটাৰতে আছে প্ৰায় পাঁচ কোটি টকা জিতেন্দ্ৰ সিঙে লৈছে আচ্ছা লক্ষিমপুরের কথা মানে কোৱাৰ পিছতে লক্ষিমপুরের এগৰাকী বঞ্চিত প্রার্থী কিনা দলে নাম তখন কলে যে মোক ভূপেন বরাই দুই কোটি বিচারিছিল বিশ লাখ টোকেন মানি বিচারিছিল মানে কিস কে তো গিয়ে মানে দিব ন এই টিকাটা বিক্রি করে দিলে উদয় শঙ্কর হাজরিক তারপর আহ মানে গুহীর কথা কলো যে গুহ দুই কোটি টাকার একটা লেনদেনে আজিতো মানে চেকক্ষণ দিয়ে দিল দুই কোটি টাকা প্রার্থী ঘোষণা হওয়ার আগমুতর তারিখ ৰবেন বৰঠাকুৰৰ স্বাক্ষৰ য়'ৰ চেল্ফৰ চেল্ফ মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হ'ব পইচাটো সেই কাউণ্টৰ পৰা ওলাই যাব গতিকে এই গোটেই কথাটো স্পষ্ট হ'ব যেতিয়া নবেন বৰঠাকুৰৰ পৰা আপোনালৈ মন্তব্যটো ল'ব কাৰণ যোৱাবাৰো তেখেতৰ নামত কোটি টকা হেলিকপ্তাৰৰ নামত লৈ তেখেতক বঞ্চিত কৰিছে এইবাৰো কৰিছে কিন্তু সুবিধা এইবিলাক কথা ক'ব আৰু কংগ্ৰেছত যে টকাৰ বিনিময় টিকট হয় এইটো প্ৰমাণ এইবাৰ হেৰিত তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে চাৰিটাত চাৰিটাত লখিমপুৰ গুৱাহাটী কৰিমগঞ্জ বৰপেটা কিন্তু বাকী তিনিটা সময়ত বৰপেটাৰ খেলটো আকৌ বেলেগ বৰপেটাৰ খেলটো হৈছে যে তাত বিৰোধী ঐক্য মঞ্চ চি পি এমক দিয়া দিয়াৰ কথা আছিলে চি পি এমৰ প্ৰাৰ্থীগৰাকী ঠিকমুত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে চি পি এমক এৰি দিব বুলি একমাত্ৰ জিতেন্দ্ৰ সিঙে এগৰাকী অনাস অসমীয়া ব্যৱসায়ী ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁও বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেতিয়াবা পিছত খালি মই সেই অনা অসমীয়া ব্যৱসায়ীগৰাকী গুৱাহাটীত আহালৈ ৰখি আছোঁ মই তেওঁৰ নামো ৰাজহুৱা কৰি দিম বুলি বিজেপিৰ মন্ত্ৰী এগৰাকীৰ জৰিয়তে বৰপেটাত যাতে কংগ্ৰেছৰ দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰে চি পি এম আৰু বিজেপিৰ কংগ্ৰেছৰ মাজতে ভোটটো বিভাজন হয় যাতে বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী ফণিভূচনৰ ৰাষ্ট্ৰহাটত মুকলি হয় সেইটোৱে আৰু বিজেপিৰ পৰা আহিলেতো কিমান তাতেতো লাহত নাহে ক'ৰ ওচৰত আহিব টকা যাৰ বাবে জিতেন্দ্ৰ সিঙৰ নিচিনা মানুহ বিৰোধী ঐক্য মঞ্চৰ কথা নাৰাখি তাত হঠাৎ শেষ মুহূৰ্তত কংগ্ৰেছৰ প্ৰাৰ্থী একেবাৰে দুৰ্বল প্ৰাৰ্থী তেওঁ প্ৰাৰ্থীগৰাকীয়েওতো গম নাপাব পাৰে কথাটো কিন্তু এইটো এটা ডাঙৰ পৰিকল্পনা হৈছে বৰপেটাত আৰু এই কথা বৰপেটাবাসী ৰাইজে বুজি উঠিছে যে মইতো মোকো মনোৰঞ্জন তালুকদাৰী মুকলি সমৰ্থন কৰিম বুলি কৈছিলোঁ তেওঁক দিলে তেওঁকো নিদিলে টকা লৈ বিজেপিক বিক্ৰী কৰিব দিলে আৰু মোৰ নিজৰ সমষ্টি বৰপেটা হাজোৰ হাজোৰ ভোটাৰ মই সেইখিনি খেলিম আৰু আপোনালোকে দেখিব প্ৰতিদ্বিতা দোলোৱা মিনিট আৰু ফণিবচৰ মাজত হৈছে লখিমপুৰ যিহেতু উদয় শংকৰ হাজৰিকাই টকা দিয়াৰ বাবে আপুনি ক'ব বিচাৰিছে তেওঁ প্ৰাৰ্থিত্ব লাভ কৰিছে কংগ্ৰেছৰ আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰা মাটি লৈ গ'ল মাটি লৈ দুই কোটি টকা বিচাৰিলে বিশ লাখ টকা ট'কেন মানি দিব দিলে মই দিব নোৱাৰোঁ বুলি কয় মই দল বাদ দিলোঁ আৰু মোৰ টিকেটটো বিক্ৰী কৰি দিলে আৰু এটা কথা বিজেপি দল চলাই আছে মুখ্যমন্ত্ৰী চবেই জানে এইটো কথা আজি কেইদিনমান আগতে মুখ্যমন্ত্রী এটা খুব ডাঙৰ স্টেটমেন্ট দিছিলে যে রকিবুল হুসেন সাংসদ মই বিচাৰোঁ দিল্লীত থকাটো মই বিচাৰোঁ যাতে জীৱ জন্তুবিলাক কাজিরগুলো সুৰক্ষিত হৈ থাকে এইটো মই কোৱা নাই তার মানে বুজাইছে যে রকিবুল হুসেন নহয় জীৱ জন্তু খাইছিলে তাৰ পৰা নহয় জীৱ জন্তু বিক্ৰী কৰিছিলে আজিলৈ এখন আইনী জাননী বা গোচৰ এটা দিলে জানো নাই দিয়া তাৰ এটা কথা স্পষ্ট হৈছে যে বিজেপিৰ মুখ্যমন্ত্রীর নিৰ্দেশত এই সকলে কংগ্ৰেছটো চলাই আছে যাৰ বাবে দলে দলে সদায় ওলাই গৈ আছে আৰু এটা কথা যিহেতু আপুনি দুটা সমষ্টিৰ কথা উল্লেখ কৰিছে যে দুটা সময়ত বৃহৎ টকা লেনদেন হৈছে লগতে আন দুটা সমষ্টি বৰপেটা আৰু আন এটা সমষ্টি প্ৰকাশ কৰিছে কিমান টকা লেনদেন হৈছে কৰিমগঞ্জত যিগৰাকী যুৱ কংগ্ৰেছৰ সভাপতি তেওঁৰ পৰা দুই কোটিয়ে দেই কংগ্ৰেছৰ টিকেটটো খালী দুই কোটি মই এটা কথা বাৰু বুজি নাপাওঁ বিধানসভাই হওক বা লোকসভাই হওক আৰম্ভণিতো দুই কোটিৰ পৰা হয় যাক যেনেকুৱা পাৰে তেনেকুৱা গলটো কাটিছে কৰিমগঞ্জত জুবেদ আনম্বী তেওঁৰ পৰা টকা লৈছে এতিয়া ল'ৰাবিলাকেতো ক'ব নোৱাৰে টাকা লৈছে টেক্সৰ কথা আছে কিবা কথা আছে কিন্তু কব নোৱাৰে কৈ দিয়ে ৰাহুল রাহুলজি প্ৰধানমন্ত্ৰী হব আমাৰ সরকার আহিব আমি নহল কিন্তু জুবের আলমক হোৱা নাই আৰু কোনোবা আহাব চৌধুৰী নে কিনা এটা আছে তিনি কোটি টকা লৈছে ৰফিক হাফিজ চৌধুৰী ভাল কেণ্ডিডেট কিন্তু এই টকা বেলেগক বেলেগৰ পৰা আৰু এটা এটা চাৰি চারি পাঁচগুলো টিকট টকা লয় আর দিয়ে এগ কিয় থাকিব দলটো বাকী সমষ্টি কিবা টকাৰ কিবা লেনদেন আৰু কিবা সমষ্টি খবৰ পাইছে সেইটো মই যিখিনি মই জানো মইতো সেইখিনিৰ ওপৰতে কম লখিমপুৰ গুৱাহাটী বৰপেটা আৰু কৰিমগঞ্জ ভয়ংকৰ টকাৰ লেনদেন হৈছিলে ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল বৰপেটা সমষ্টিৰ প্ৰাৰ্থী দুলু আহমেদ আৰু তেখেতে কেইবাটাও কংগ্ৰেছৰ বিৰুদ্ধে অভিযোগ কৰিছে যে টকা লেনদেন হৈছে বা এইবাৰ যিহেতু লোকসভাৰ যি প্ৰাৰ্থী আছিলে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰাৰ্থী দিয়াৰ ক্ষেত্ৰত যথেষ্ট টকা লেনদেন হৈছে বুলি কৈছে আৰু এই আচলতে তেওঁ অভিযোগ পূৰ্বৰ পৰাই কৈ আছিলে আৰু দুদিন আগতে যিহেতু তেওঁ প'ষ্ট দিছিলে প'ষ্টত তাৰ প'ষ্টৰ পিছতে আজি পুনৰ এই কথা উল্লেখ কৰিছে আৰু তেওঁ যিহেতু নিৰ্বাচনৰ বাবে ইতিমধ্যে সকলো ধৰণৰ প্ৰচাৰ অব্যাহত ৰাখিছে সম্পূৰ্ণৰূপে সাজু বুলি এক কথা প্ৰকাশ কৰিছে কংগ্ৰেছে কি প্ৰত্যুত্তৰ দিয়া সেয়া কিন্তু লক্ষণীয় হ'ব দুলু আহমেদৰে বিস্ফোৰণৰ পিছতে ইফালে কংগ্ৰেছ বিজেপিৰ বি টিম কংগ্ৰেছক এ আই ডি এফে এৰি দিছে এঘাৰটাকৈ লোকসভা সমষ্টি কিন্তু এ আই ডি এফে এৰি দিয়া সমষ্টিত বিজেপিক ৱাক অভাৰ দিছে কংগ্ৰেছে এই বিচৰণ মন্তব্যে এইবাৰ আনিছে এ আই ডি এফৰ সভাপতি বদৰদিন আজমলে কংগ্ৰেছে এ আই ডি এফক বিজেপিৰ বি টিম বুলি কোৱাক লৈ এতিয়া তীৱ বাক্যবান আজমলৰ কংগ্ৰেছক নিৰ্লজ্জ বুলি কৈ আজমলে ক'লে যে কেৱল মোক দুৰ্বল কৰাৰ বাবে মোৰ লগত যুঁজিছে কংগ্ৰেছে

ٹو زیڈ بی جے پی ہے کانگریس والے وہ ہمارے اوپر الزام دیتے ہیں گیارہ سیٹ پہ تم نے وقع اور دے دیا لڑنا ہے تو خالی اجمل ملا ہے کمزور اللہ دیکھ لے گا انشاءاللہ ہم بھی دیکھ لیں گے মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ ইমূৰৰ পৰা সিমূৰলৈ আৰম্ভ হৈ গৈছে মাজুলীৰ পৰা আৰম্ভ কৰা মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ এই মুহূৰ্তত তেওঁ কাৰ্বি পাহাৰত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত আৰু কাৰ্বি পাহাৰত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কৰিছে ডিফুৰ গভমেণ্ট বইজ ফিল্ডত মুখ্যমন্ত্ৰীয়ে জনসভাত ভাষণ দিলে উদাত্ত ভাষণ বিজেপিৰ প্ৰাৰ্থী অমৰ সিং টিছৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীৰ টিছৰ মনোনয়ন পৰ্বতো উপস্থিত মুখ্যমন্ত্ৰীগৰাকী আৰু সভাৰ পৰা পদযাত্ৰাৰে জিলা আয়ুক্ত কাৰ্যালয়লৈ কৰিব মনোনয়ন যাত্ৰা ইফালে মনোনয়ন দাখিল প্ৰাক্ষণত পাহাৰীয়া জিলাখনত ভেটি কেইবা সহস্ৰ বিজেপিৰ কৰ্মী সমৰ্থক উপস্থিত আছে সভাস্থলীত ইফালে ডিফুৰ এই নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিজেপি যোগদানো কৰিব কেইবা শতাধিক কংগ্ৰেছ আৰু আপৰ কৰ্মীয়ে তেওঁলোক আকৌ বিজেপিৰ মুখী হৈছে আৰু আমি পোনপটীয়াকৈ কিছু আপোনালোকক দৃশ্য দেখুৱাইছো আজি এই ধৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে কাৰ্বি পাহাৰত যি নিৰ্বাচনী কেম্পেইন তাত ব্যস্ত ইফালে ডিফুট নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অন্তত মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ পিছৰ যি কাৰ্যসূচী পোনপটীয়াকৈ তেওঁ গোলাঘাটলৈ যাব সৰু পথাৰত তেওঁ সভা সম্বোধন কৰিব মাতৃ আৰু যুৱত যুৱতী বন্ধু বান্ধৱীসকল সকলোকে মই কাৰ্ডম জনাইছো আৰু সকলোকে মই অনুৰোধ কৰিম আজি অমৰ সিং টিছু বিজেপিৰ প্ৰাৰ্থী হিচাপে আমাৰ ডিফু লোকসভাৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিব আপোনালোক সকলোৱে অমৰ সিং টিচুক যাতে আশীৰ্বাদ কৰে জিকিবনে নাই অমৰ সিং জিকি ইমান ঠাণ্ডা কৰি আছে জিকিবনে নাই গেলাৰী জিকিবনে নাই একদম জিকাব লাগিব ঠিক আছে আজি আপোনালোক সকলোৱে জানে যে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি তৃতীয়বাৰৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী বনাব লাগিব আৰু মোদী ডাঙৰীয়াক যদি আমি ভারতের প্রধানমন্ত্রী বনাব লাগে তেতিয়া হলে ডিফুত আমি অমর সিং টিসুক বহুত ভোট জিকাব লাগিব নমিনেশন আজি আমি ফাইল করব যাব আর অনারেবল চিফ মিনিস্টার আফসাম আহিব তার পিছ অনারেবল সিএম তোলিরাম রহমান থাকিব আর আমার অনারেবল ডিমা হা চাওক চি এম দেৱলাৰ বৰলা চাও থাকিব আৰু ইয়াত মানে আমাৰ গেডাৰিং কম হ'লেও থাৰ্টি থাউজেণ্ড গেডাৰিং কালি ডিমা হাছত ডিমা হাচ যোৱাকালি মই গৈছিলোঁ তাত মানে ইণ্ডিপেণ্ডেণ্ট হৈ মানে ৰংহি আৰু এতিয়া তেখেত দুয়োজন নেতা জইন কৰি থাকে পিপুল ট'টেল টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কৰিমগঞ্জ সমষ্টিত আজিৰে পৰা মনোনয়ন দাখিল পৰ্ব আৰম্ভ হৈছে আজি মনোনয়ন দাখিল কৰিব কৰিমগঞ্জৰ এ আই ডি এফৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীয়ে কৰিমগঞ্জত এ আই ডি এফে প্ৰাৰ্থী দিছে চাহাবুল ইছলাম চৌধুৰীক আৰু টিকট দিয়াৰ পিছতে এতিয়া মনোনয়ন দাখিলৰ বাবে সাজু ইফালে মনোনয়ন দাখিল পৰ্বত উপস্থিত থাকিব এ আই ডি এফ প্ৰধান বদৰদিন আজমল বুধবাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিব বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাই কৰিমগঞ্জত পঁচিছ হাজাৰ লোকক সম্বোধন কৰি নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ পিছত আগবাঢ়িব এই মনোনয়ন দাখিলৰ বাবে আৰু বৃহস্পতিবাৰে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ উপস্থিতি কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে কৰিমগঞ্জৰ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰীয়ে নিৰ্বাচনৰ মনোনয়ন দাখিল কৰিব এই এক ৰিপৰ্ট আমাৰ সাংবাদিক গৰিষ্ঠ মন্দিৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিল লৈ সম্পূৰ্ণ হাজু কৰিমঞ্জ জিলা প্ৰশাসন আৰু কৰিমঞ্জত দেখা গৈছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন হব আৰু চাৰি তাৰিখে অন্তিমখন দিন

ইয়াতে মনোনয়ন দাখিল করব গতি এই যে পরিস্থিতি এই পরিস্থিতি লোক কিন্তু দেখা গৈছে যদিও মনোনয়ন বহু পর খোলা হয়েছে কিন্তু যে হাই প্রোফাইল যে ক্যান্ডিডেট সকল আছে তোলকে কিন্তু আজির পরে দিয়া আরম্ভ করবো ও ইয়ার ভাবে হ পনরূপে দল সকল হাজু হইছে লগতে হাজু হইছে জেলা প্রসেসর আমি যদি অলপ দেখাবলর চেষ্টা करू ইয়ার জন পরিস্থিতি ইয়াতে আসলেতে এশ 44 ধারা লাগাই দি লাগাই দিয়া হইছে আর যে আরক কিন্তু যথেষ্ট তৎপর আছে ইয়াতে আমি যদি দেখাবলর চেষ্টা करू ইফালে যে বাহন আছে ইয়াত বিভিন্ন নিয়ম বান্ধি দিয়া হইছে কিন্তু এই কেন এইখিনি অঞ্চলত কর্মন জেলা উপায়ুক্ত অহাকালি মুখ্যমন্ত্রী উপস্থিত হব আর বহু হাই প্রফাইল নেতা ইয়াতে আহি উপস্থিত হব করিমগঞ্জ আসলতে আজিরপা আজির অল্প সময়ের ভিতৰতে দেখা গেছে অল্প সময়ের পশতে কিন্তু যে এ ফর এফ প্রার্থী হাবুল ইসলাম চৌধুরী বদরুদ্দিন আজমলের উপস্থিতিত মনোনয়ন দিল কৰিব মধ মধুৰ আজমল তেওঁলোকে সম্পূৰ্ণ ঠিক কৰা নাই তেওঁ এই মনোনয়ন দাখিল পৰ্বত থাকিবৰে নাই কিন্তু অহাকালি যি মুখ্যমন্ত্ৰী উপস্থিত বিজেপিৰ প্ৰাৰ্থী কৃপনাথ মালাই দাখিল মনোনয়ন দাখিল কৰিব সেই সময়ত কিন্তু বিশাল গেডাৰিং হব আৰু ইয়াৰ পূৰ্বে মই মুখ্যমন্ত্ৰী এখন জনসভা হ'ব যিটো বিজেপিৰ ফালৰ পৰা জনোৱা হৈছে যেন প্ৰায় পঁচিশ হাজাৰ লোক উপস্থিত থাকিব এইখন জনসভাত তাৰ পাছতে এটা ৰেলী কৰি এইখিনি ঠাইত অহা হব গতিকে সম্পূৰ্ণৰূপে সাজু আছে কংগ্ৰেছ প্ৰশাসন লগতে ৰাজনৈতিক দলসমূহো উঠৰ ওপৰত এতিয়া কৰিমগঞ্জৰ চাৰিওফালে দেখা গৈছে খুব তীব্ৰ হৈ পৰিছে গোটেই নিৰ্বাচনী পৰিৱেশ আৰু কৰিমগঞ্জত ঘনে ঘনে সলনি হৈছে ৰাজনৈতিক দৃশ্যপটো কিন্তু এটা ইফতাৰ পাৰ্টীয়ে সলনি কৰি দিছে কৰিমগঞ্জৰ নিৰ্বাচনী বঁটা ইফতাৰ পাৰ্টীয়ে বিজেপিৰ পক্ষলৈ আনিছে কৰিমগঞ্জ সমষ্টিৰ নিৰ্বাচনী বঁটা কৰিমগঞ্জত ইফতাৰ পাৰ্টী দাবাৰীৰ বিজেপি বিধায়ক বিজয় মালাকাৰ বিজেপিক সমৰ্থন কৰা কংগ্ৰেছী বিধায়ক কমলাক্ষ দেৱ প্ৰকা বিজেপিক সমৰ্থন কৰা আন এগৰাকী কংগ্ৰেছী বিধায়ক চিদ্দেক আহমেদ তেওঁলোক দলে বিজেপিৰ নেতাৰ সৈতে একেলগে অংশ লৈছে ইফাৰ পাৰ্টিত মইমান মুছলমান সম্প্ৰদায়ে বিজেপিক ভোট দিয়াৰ সিদ্ধান্ত লোৱা বুলি চৰ্চা হৈছে ইফ্টাৰ পাৰ্টিটো আৰু বৰাক তিনি লাখ ময়মান মুছলমানৰ প্ৰায় নব্বৈ শতাংশই বিজেপিক ভোট দিব বুলি নিশ্চিত ইষ্টাৰ পাৰ্টিত অংশ লোৱা প্ৰতিগৰাকী নেতা গোটেই মানুহখিনিৰ এটা গেট টুগেডাৰ সকলোৱে মিলি সকলোৱে কেনেকুৱা ইলেকশ্যনত কাম কৰিব লাগে আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি কথা দিছিলে যে খিলিঞ্জিয়া গোটেই মাইমাল সমাজক খিলিঞ্জিয়া দিব এইটো কেনেকুৱা মানে এই দাবীটো অন্তত আদায় কৰিব লাগে তাৰ কাৰণে এটা আলোচনা হৈছে আৰু বেলেগ কোনো আলোচনা হোৱা নাই আজি ইষ্টাৰ পাৰ্টিৰ মাধ্যমতে এটা পবিত্ৰ ৰমজান মাহত গোটেই মাইমাল সম্প্ৰদায়ৰ মানুহবিলাক এক হৈছে কলিয়াবৰত নামঘৰত ইফালে আঁঠু লৈ নিৰ্বাচনৰ জয় হোৱাৰ আশীৰ্বাদ বিচাৰে কামাখ্যা প্ৰসাদ তাছাই সোমবাৰে নিশা কলিয়াবৰৰ কুঁৱৰীটোলৰ বগাজান সত্ৰ নামঘৰত উপস্থিত হৈ সত্ৰাধিকাৰৰ আশীৰ্বাদ ল'লে বিজেপি প্ৰাৰ্থীগৰাকীয়ে দুটা দিন ধৰি কলিয়াবৰ বিধানসভা সমষ্টিত মাৰাত্ম নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অন্তত নামঘৰত আঁঠু লৈ আশীৰ্বাদ লোৱাৰ লগতে প্ৰসাদ গ্ৰহণ কৰিলে তাছাই আৰু নামঘৰত আশীৰ্বাদ লোৱাৰ পিছত তাছাৰ মন্তব্য যে আধ্যামিক আশীৰ্বাদ অবিহনে ৰাজনীতি অহাৰ উল্লেখযোগ্য যে দুটা দিন ধৰি কলিয়াবৰ বিধানসভা সমষ্টিৰ মুঠ পঁয়ত্ৰিছটা স্থানত পথ সভাৰ জৰিয়তে নিৰ্বাচনী প্ৰচাৰ চলোৱা কামাখ্যা প্ৰসাদ দাসাই সোমবাৰে নিশাও দহ বজা পৰ্যন্ত চলালে নিৰ্বাচনী প্ৰচাৰ আধ্যাত্মিক চিন্তা আধ্যাত্মিক আশীৰ্বাদ অবিহনে সকলো কাম মিছা ৰাজনীতি আৰু অসাৰ আধ্যাত্মিক চিন্তা চৰ্চাই মানুহক দায়বদ্ধ কৰি তোলে আৰু জনসাধাৰণৰ ওচৰত ধিৰণত কৰিবৰ কাৰণে শিকাই মই ভাবোঁ সেইকাৰণে মই আশীৰ্বাদ লৈছোঁ আৰু কামনা কৰিছোঁ যাতে সকলোৱে ভাল নিৰ্বাচনী প্ৰচাৰ জিন্াপ আমি ৰাজনীতি আহিছোঁ কণ্টিনিউছ ঘূ কণ্টিনিউ ঘূৰি থাকোঁ আজি হয়তো সংখ্যা দুই এটা বেছি হ'ব পাৰে মই এই কথাটো সেইকাৰণে কৈছোঁ যে মই সামাজিক জীৱনত আমি নিৰৱ্ছিন্নভাৱে আৰু কোনো বিৰতি নোহোৱাকৈ আমি ঘূৰোঁ কিছুমান কথা পোহৰলৈ আহে কিছুমান কথা নাহে আৰু সাধাৰণতে মই অকণমান সংবাদ মাধ্যমক এৰাই চলোঁ কাৰণে হয়তো আপোনালোকৰ দৃষ্টিগোচৰ নহয় আমি এনেকৈ হোৱা দিনটোত বহুত কৰোঁ গোৱালপাৰা সাংবাদিক সন্থাৰ কাৰ্যালয়ত সংবাদমেলত কংগ্ৰেছ নেতা কৰ্মী ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতাৰে ৰকিবুল হুছেইনে ধুবুৰী লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত অধিকাংশ দলীয় নেতা কৰ্মীয়ে ত্যাগ কৰে আৰু কংগ্ৰেছ দল ত্যাগ কৰা জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক চাহাৰ আলী সম্পাদক আটাউৰ ৰহমান গোৱালপাৰা পশ্চিম সমষ্টি কমিটীৰ যুৱ কংগ্ৰেছৰ সভাপতি নাচিৰউদ্দিন আহমেদ খৰমোজা মণ্ডল কংগ্ৰেছৰ সভাপতি চান আলি মিয়া আদি নেতা কৰ্মীসকলে গোৱালপাৰা জিলা সাংবাদিক সন্থাৰ কাৰ্যালয়ত সংবাদমেল সম্বোধন কৰিলে সংবাদমেলখনত সদ্য পদত্যাগী চাহাৰ আলীয়ে তেওঁ দাবী কৰে যে ৰকিবুল হুছেইনৰ বিৰুদ্ধে প্ৰচাৰ চলাব আৰু তিনি লাখ ভোটৰ ব্যৱধানত পৰাজিত কৰিব আৰু এই মুহূৰ্তত আপোনালোকক পোনে পোনে আমি ডিফুলৈ লৈ যাম কাৰ্বি পাহাৰত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু এয়া নিৰ্বাচনী প্ৰচাৰৰ লগতে ডিফু সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকী অমৰ সিং টিচুৱে তেওঁ মনোনয়ন দাখিলৰ বাবে আগবাঢ়িছে আজি আপোনালোকক চাওক ইয়াতে প্ৰায় পঞ্চাছ হাজাৰকৈ অধিক মানুহ ওলাই আহিছে ইয়াত যে এবাৰ সিদ্ধান্ত লৈছে তৃতীয়বাৰৰ কাৰণে থাৰ্ড টাইমৰ কাৰণে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী বনোৱাৰ স্বাৰ্থত সকলো ৰাইজে ওলাই আহিছে অমৰ সিং বিশ্ব বিপুল ভৰত জয়যুক্ত কৰিব এইবাৰ আপোনালোকে আজি তাৰিখত আপোনালোকে এবাৰ কাৰ্বি আংলঙৰ যি মাহৰ দুটা মিলি তিনি লাখ টু চাৰি লাখৰ ওপৰত খালী মাৰ্জিন ভোটটো হ'ব কংগ্ৰেছ আৰু আপোনালোকে জানে শূন্য মনোনয়ন পত্ৰ দাখিলৰ এইখিনি মুহূৰ্ত মনোনয়ন দিছে ডিফু প্ৰাৰ্থীগৰাকীয়ে জিলা আয়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিলৰ পৰ্ব পোনপটীয়াকৈ এই মুহূৰ্তত ইফালে গোটেই নিৰ্বাচনী যি কাৰ্বি পাহাৰৰ যি প্ৰেক্ষাপট ইয়াত মূল যি যি যুঁজ ইয়াত বিজেপি আৰু কংগ্ৰেছৰ প্ৰাৰ্থীৰ মাজতে অনুষ্ঠিত হ'ব ছাব্বিছ এপ্ৰিলৰ দ্বিতীয় পৰ্যায়ত নিৰ্বাচন মনোনয়ন দাখিলৰ অন্তিম যি দিন সেয়া হৈছে চাৰি এপ্ৰিল আৰু পোনপটীয়াকৈ আমি ইতিমধ্যে আপোনালোকক দেখুৱালো নিৰ্বাচনী যি চাৰিওফালে বিজেপিৰ তাত নিৰ্বাচনী খুব তীব্ৰ প্ৰচাৰ অভিযান চলা পৰিলক্ষিত হৈছে কাৰ্বি পাহাৰত নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিফ'ৰ গভমেণ্ট বইজ ফিল্ডত মুখ্যমন্ত্ৰীগৰাকীয়ে জনসভাত ভাগ ললে বিজেপিৰ প্ৰাৰ্থী অমৰ সিং ডিচুৰ হৈ এয়া প্ৰচাৰ ইতিমধ্যে অমৰ সিং দিছুৱে যি মনোনয়ন দাখিল কৰিছে সভাৰ পৰা পদযাত্ৰা কৰি জিলা আয়ুক্ত কাৰ্যালয়লৈ মনোনয়ন দাখিল পৰ্ব যথেষ্ট আত্মবিশ্বাসী হৈ আছে বাকী বিধানসভা সমষ্টিও দখলত আছে কাৰ্বি পাহাৰত এইধৰণে বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ জয় নিশ্চিত বুলি দাবী কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে সন্মুখত আছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী জয়ৰাম ইংলেং আৰু ডিফুৰ পৰা সৰু পথাৰলৈ ইয়াৰ পিছতে যাব মুখ্যমন্ত্ৰীগৰাকী ইয়াৰ পিছতে ডিফুৰ পৰা সৰু পথাৰত তেওঁৰ কিছু কাৰ্যসূচী আছে হাগ্ৰামা মহিলাৰীৰ ওপৰত ইউ পি পি এলে ফুটাব দুটাকৈ নিউক্লিয়াৰ বোমা য'ত সম্পূৰ্ণৰূপে নিশেষ হ'ব হাগ্ৰামা এই বিচৰা মন্তব্য বি টি চিৰ কাৰ্যকৰী সদস্য ৰঞ্জিত বসুমতাৰী চলিত সপ্তাহত ফুটাব এটা বোমা আৰু লোকসভা নিৰ্বাচনৰ পিছত আনটো বোমা অৰ্থাৎ দ্বিতীয়টো বোমা ফুটাব হাগ্ৰামা মহিলাৰীৰ বাহিৰে বি পি এফৰ সকলোৱে সকলোৰে বাবে ইউ পি পি এলৰ দুৱাৰ খোলা আছে বুলি মন্তব্য ৰঞ্জিত বসুমতাৰীয়ে কৰিছে সোমবাৰে মুছলপুৰত পাঁচ শতাধিক বি পি এফ কৰ্মীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰিলে ইউ পি পি এলক হাগ্ৰামা মহিলাটো অস্তিত্বই নোহোৱা হৈ গৈছে মই আপোনাক এটা কথা ক'ম এই এইটো এইটো সপ্তাহৰ ভিতৰত খুব ডাঙৰ এটা বোমা ফুটিবলৈ গৈ আছে নিউক্লিয়াৰ বম এই নিউক্লিয়াৰ বমৰ দ্বাৰাই মানে হাগ্ৰামাৰ এটা অংশটো সম্পূৰ্ণ যেনেকৈ মানে নিউক্লিয়াৰ বম পৰিলে এটা এৰিয়াটো ধ্বংস হৈ যায় তেনেকৈ বি পি এফে আমাৰ এই নিউক্লিয়াৰ বোমৰ লগত ধ্বংস হ'বলৈ গৈ আছে আনহাতে নিউক্লিয়াৰ বম এটা ফুটিবলৈ গৈ আছে এম পি ইলেকশ্যনৰ পাছত কিয়নো খাম্পা বৰগৈয়াৰী আৰু মই একেটা সমষ্টিৰে মানুহ গতিকে খাম্পা বৰগঞাৰী ডাঙৰীয়া হাৰিব বুলি অলৰেডি ছাৰেণ্ডাৰ কৰা হৈছে বড়ো সমাজৰ ভিতৰত কিয়নো বড়ো সমাজে বি পি এফক কেতিয়াও সহ্য কৰিব নোৱাৰে আনফালে অনাবৰসকলেও অনাবৰহ ভাইসকলেও যোৱা সোতৰ বছৰে হাগ্ৰামাই অনাবৰসকলক মাটিৰ সুৰক্ষা জীৱন সম্পত্তিৰ সুৰক্ষা দিবলৈ সক্ষম নোহোৱাৰ কাৰণে অনাবৰসকলৰো হাগ্ৰামাৰ প্ৰতি দয়া মায়া নথকা হৈ গৈছে যাৰ ফলত আৰু খামাই পাছত ইউ পি পি এল দলত আৰু মোৰ সমষ্টিটো মই খাম্পাৰ কাৰণে আজিৰ দিনত আপোনালোকৰ মাধ্যমৰে মই প্ৰচাৰ কৰিছো হাগ্ৰামাৰ বাহিৰে সকলো হাগ্ৰামাষ্ট মানে কপিনৰ লাষ্ট গজাল মাৰিবলৈ সেই বাৰ্থ সমাগত যিহেতু লোকসভা নিৰ্বাচন শাসক বিৰোধী উভয় পক্ষৰ নিৰ্বাচনী প্ৰচাৰ এতিয়া তুংগত উঠিছে আনহাতে পূৰ্বৰ কলিয়াবৰ আৰু বৰ্তমান নতুনকৈ গঠিত কাজিৰঙা লোকসভা সমষ্টিত কোনে মাৰিব শেষ আহি কিয়নো কংগ্ৰেছ আৰু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী দুয়োগৰাকী চাহ জনগোষ্ঠীৰ সম্প্ৰদায়ৰ জানিম কি কয় এই মুহূৰ্তত সাধাৰণ বাগিচাৰ লোকে চাহক আমাৰ এক বিশেষ ৰিপৰ্ট হয় খলিয়াবৰ লোকসভা সমষ্টি আৰু বৰ্তমান কাজিৰঙা লোকসভা সমষ্টি নামাকৰণ কৰা হৈছে আৰু বৰ্তমান দুগৰাকীকৈ ইতিমধ্যে যি পাৰ্টী আচলতে এগৰাকী হ'ল মিত্ৰজোঁটৰ পাৰ্টী কামাখ্যা প্ৰসাদ তাছা আৰু আনগৰাকী হৈছে কংগ্ৰেছৰ ৰশ্মীলা তিৰ্গী আৰু দুয়োগৰাকী আচলতে চাহ জনগোষ্ঠীৰ লোকৰে ব্যক্তি আৰু ইতিমধ্যে মই উপস্থিত আছোঁ বোকাখাটৰ যি ডিফলু চাহ বাগিচা আছে চাহ বাগিচাত উপস্থিত আছোঁ আৰু যিসকল ভোটাৰ ৰাইজ আছে মই তেওঁলোকৰ কাষৰ পৰা তেওঁলোকৰ মনৰ কথা জানিবলৈ আহিছোঁ এইবাৰ ইলেকশ্যনত তেওঁলোকে কাক বিচাৰে বা তেওঁলোকে চৰকাৰখনৰ পৰা কি পাইছে আচলতে আৰু কি আশা কৰে চৰকাৰখনৰ পৰা মই পোনে পোনে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম মোৰ লগত কেইবাগৰাকীও ইয়াতে কৰ্মৰত মহিলা আছে মই প্ৰথমতে বাইদেউ চলাইছো বাইদেউ বগানে গোটেই আৰু আমাৰ যোনটো হস্পিতাল যায় অফিচ সেইটো ৰাস্তাও আমাক বনাই দিব লাগে বহুত দিগদাৰ হয় আমাৰ মানে উন্নয়ন উন্নয়ন যি হৈছে চৰকাৰৰ দিনত যি উন্নয়ন হৈছে আৰু উন্নয়ন হোৱাটো আপোনালোকে বিচাৰে অ আৰু উন্নয়ন হ'ব বিচাৰে আৰু লোক আছে আমাৰ লগত আমি তেওঁলোকৰ পৰা জানিম মানুহ লেতে অকে কিছু লোক আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম আচলতে যিখিনি পাব লাগে বা আপোনালোকৰ যি অৰুণোদয় সেইকেইটাটো আমি নাই পোৱা আৰু ঘৰৰ নাই পোৱা বাকী আগতে যিকোনো পাইছিলে মানুহবোৰে পাইছে আৰু আমি কিন্তু এতিয়ালৈকে পোৱা নাই কিন্তু সেইবিলাকতো পাবলগীয়া বস্তু পাব লাগিছিলে হয় নাই কিন্তু এইকেইটা আমি পোৱা নাই আৰু তেলৰ দামটো কেৰাচিম তেলটোতো বন্ধেই হৈ গ'ল কিন্তু এতিয়া গেছটোতো আমাৰ দামটো কমিব লাগিছিলে কিন্তু গেছটোতো মাহে মাহে বাঢ়িহে আছে আকৌ লাইন বিলটো মাহে মাহে বাঢ়ি আছে চাৰিশ টকা আমাৰ লাইন বিল আহে মাহতে আৰু আমাৰতো দমহানো কেইটকা আছে এইটো এইটোৱে আমাৰ প্ৰব্লেম আমাৰ সেইকেইটা কমাই দিব লাগিব যিখন যিখন বিজেপি চৰকাৰ আছে তেওঁলোকক আপোনাক কি আহ্বান জনাব দাম বঢ়াৰ ক্ষেত্ৰত কি কি বিজেপি চৰকাৰ আমাৰ সুবিধা দিছে আমি বহুতেই সুবিধা পাইছোঁ গতিকে যিকেইটা নাই পোৱা যিকেইটা নাই পোৱা সেইকেইটা আমাক ক'বলগীয়া হৈছে কিন্তু বহুতেই সুবিধা দিছে আমি বেয়া পোৱা নাই আৰু বাকী আৰু এইকেইটা কমাই দিব লাগিব চাউলৰ তাউলৰ দাম তেলৰ দাম সেইকেইটা লাইন বিল গেছৰ সেইকেইটা বাকী আমাৰ লাইন মাৰ যি ৰালি বেয়া সেই মুখ দুৱাৰ মুখতে আমাৰ ৰাস্তাটো বেয়া এইবাৰ দুগৰাকীকৈ যি পাৰ্টী এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে এগৰাকী হৈছে কামাখ্যা প্ৰসাদ তাছা আৰু আনগৰাকী হৈছে ৰোস্মীলা তিৰিকী দুয়োগৰাকী আপোনালোকৰ চাহ জনগোষ্ঠীয় নেতা চাহ জনগোষ্ঠীয় নেতা হিচাপে আপোনালোকে তেওঁলোকক কি আহ্বান কৰিব